পবিত্ৰ শুভখনত আমাৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে। আজি ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে। মাননীয় প্ৰধানমন্ত্ৰীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠা শুভ উদ্বোধন কৰিছে। আমি আমাৰ পঞ্চায়তত প্ৰতি নামঘৰে নাম প্ৰসংগ হৈছে। আজি সন্ধ্যা এতিয়া প্ৰতি গৃহস্থৰ ঘৰত বন্তি প্ৰজ্বলন কৰা হৈছে। আমি আশা কৰিছোঁ অনাগত দিনত এই শুভ মুহূৰ্তৰ পৰা অসূয়া প্ৰকৃতিক আঁতৰ হৈ সনাতনী সভ্যতা সংস্কৃতি জীয়াই থাকে আৰু আমাৰ সকলো ভাৰতবাসী শান্তি সম্প্ৰীতিৰে বসবাস কৰিব পাৰোঁ, তাকে কামনা কৰি ভগৱানৰ ওচৰত আমি সকলোৱে এই ৰামৰ প্ৰভুৰ শ্ৰীচৰণত আমি প্ৰণিপাত জনাইছোঁ। পবিত্ৰ শুভখনত আমাৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে। আজি ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে। মাননীয় প্ৰধানমন্ত্ৰীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠা শুভ উদ্বোধন কৰিছে। আমি আমাৰ পঞ্চায়তত প্ৰতি নামঘৰে নাম প্ৰসংগ হৈছে। আজি সন্ধ্যা এতিয়া প্ৰতি গৃহস্থৰ ঘৰত বন্তি প্ৰজ্বলন কৰা হৈছে। আমি আশা কৰিছোঁ অনাগত দিনত এই শুভ মুহূৰ্তৰ পৰা অসূয়া প্ৰকৃতিক আঁতৰ হৈ সনাতনী সভ্যতা সংস্কৃতি জীয়াই থাকে আৰু আমাৰ সকলো ভাৰতবাসী শান্তি সম্প্ৰীতিৰে বসবাস কৰিব পাৰোঁ, তাকে কামনা কৰি ভগৱানৰ ওচৰত আমি সকলোৱে এই ৰামৰ প্ৰভুৰ শ্ৰীচৰণত আমি প্ৰণিপাত জনাইছোঁ। পবিত্ৰ শুভখনত আমাৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে। আজি ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে। মাননীয় প্ৰধানমন্ত্ৰীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠা শুভ উদ্বোধন কৰিছে। আমি আমাৰ পঞ্চায়তত প্ৰতি নামঘৰে নাম প্ৰসংগ হৈছে। আজি সন্ধ্যা এতিয়া প্ৰতি গৃহস্থৰ ঘৰত বন্তি প্ৰজ্বলন কৰা হৈছে। আমি আশা কৰিছোঁ অনাগত দিনত এই শুভ মুহূৰ্তৰ পৰা অসূয়া প্ৰকৃতিক আঁতৰ হৈ সনাতনী সভ্যতা সংস্কৃতি জীয়াই থাকে আৰু আমাৰ সকলো ভাৰতবাসী শান্তি সম্প্ৰীতিৰে বসবাস কৰিব পাৰোঁ, তাকে কামনা কৰি ভগৱানৰ ওচৰত আমি সকলোৱে এই ৰামৰ প্ৰভুৰ শ্ৰীচৰণত আমি প্ৰণিপাত জনাইছোঁ। পবিত্ৰ শুভখনত আমাৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে। আজি ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে। মাননীয় প্ৰধানমন্ত্ৰীয়ে ৰাম মন্দিৰ প্ৰতিষ্ঠা শুভ উদ্বোধন কৰিছে। আমি আমাৰ পঞ্চায়তত প্ৰতি নামঘৰে নাম প্ৰসংগ হৈছে। আজি সন্ধ্যা এতিয়া প্ৰতি গৃহস্থৰ ঘৰত বন্তি প্ৰজ্বলন কৰা হৈছে। আমি আশা কৰিছোঁ অনাগত দিনত এই শুভ মুহূৰ্তৰ পৰা অসূয়া প্ৰকৃতিক আঁতৰ হৈ সনাতনী সভ্যতা সংস্কৃতি জীয়াই থাকে আৰু আমাৰ সকলো ভাৰতবাসী শান্তি সম্প্ৰীতিৰে বসবাস কৰিব পাৰোঁ, তাকে কামনা কৰি ভগৱানৰ ওচৰত আমি সকলোৱে এই ৰামৰ প্ৰভুৰ শ্ৰীচৰণত আমি প্ৰণিপাত জনাইছোঁ।